হেল্ল' এভৰিৱান, সকলোকে তৃষ্ণাছ ব্লগলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া সকলো ন'টিফিকেশ্যন আপোনালোকে ধুনীয়াকৈ পায়। এয়া আমি ঘৰুৱা পদ্ধতিৰে এটা কেক প্ৰস্তুত কৰিবলৈ ওলাইছোঁ, যাৰ বাবে বহুত বস্তুৰ প্ৰয়োজন নহয়। ঘৰত থকা কিছুমান ঘৰুৱা সেই বস্তুৱে ইয়াত প্ৰয়োজন হ'ব, আৰু সেইবাবে এটা বাতিত আমি 5টাকৈ কণী ভাঙি ধুনীয়াকৈ ফেটি ল'ব লাগিব। ইয়াত দেখিছে, ইয়াত 5টা কণী ভাঙি লোৱা হৈছে। এতিয়া এইখিনি ধুনীয়াকৈ এখন চামুচেৰে ফেটি লোৱা হ'ল। এতিয়া এটা ব্লেণ্ডাৰৰ সহায়ত এইখিনি ভালকৈ বগা হোৱালৈকে ফেটি ল'ব লাগিব, যাতে কণীৰ গোন্ধখিনি ধুনীয়াকৈ নোহোৱা হৈ যায়। এইখিনি লাহে লাহে ফুলি আহিব। ইয়াত দেখিছেই বহুতখিনি কালাৰ চেঞ্জ হৈছে অলৰেডি। এতিয়া আমি ইয়াত মিহলি কৰিম একাপ চেনি, জোখমতে যোনে যিমান চেনি খায় আৰু। এতিয়া এইখিনি আকৌ এডাল ব্লেণ্ডাৰৰ সহায়ত ধুনীয়াকৈ ফেটি লোৱা হৈছে, যাতে চেনিখিনি ধুনীয়াকৈ একৰ লগত মিহলি হৈ যায়। এতিয়া ইয়াত অলপমান পৰিমাণে ৰিফাইন এড কৰা হৈছে। তাৰপিছত আকৌ ব্লেণ্ডাৰৰ সহায়ত গোটেইখিনি মিহলি কৰি লৈছোঁ ধুনীয়াকৈ। এতিয়া এই মিশ্ৰণখিনিত ভালকৈ জোখমতে অলপমান ময়দা এড কৰিছোঁ, লগতে অকণমান বেকিং ছ'ডা। তাৰপিছত ব্লেণ্ডাৰেদি আকৌ ৰাউণ্ড শ্বেপত ধুনীয়াকৈ এইখিনি মিশ্ৰণখিনি ফেটি লৈছোঁ, আৰু এইখিনি ৰাউণ্ড শ্বেপতে সদায় ফেটিব লাগে ময়দা দিয়াৰ পিছত, নহ'বা ময়দাখিনি উৰি অহা চান্স থাকে। ধুনীয়াকৈ ব্লেণ্ডাৰেদি এইখিনি ফেটি লৈছোঁ। কেকৰ বাটাৰটো এতিয়া ভালকৈ ছফ্ট হোৱালৈকে ব্লেণ্ডাৰেদি ফেটি ল'ব লাগিব। বস্তুখিনি ভালকৈ মিহলি হ'ব লাগিব, লগতে ইয়াত ভেনিলা এচেঞ্চ অকণমান দি দিয়া হৈছে, কম হোৱা দেখি আৰু অলপমান দি দিছোঁ। এইখিনিও এতিয়া ধুনীয়াকৈ মিহলি কৰি দিছোঁ ব্লেণ্ডাৰৰ সহায়ত। চাৰ্কলকৈ এতিয়া ধুনীয়াকৈ এইখিনি ফেটি লৈছোঁ, যাতে ভালকৈ ভেনিলা এচেঞ্চখিনি ইয়াত মিহলি হৈ যায়। আৰু এতিয়া এই গোটেই বাটাৰখিনি এটা ব'লত ধুনীয়াকৈ দি দিছোঁ। বাটাৰখিনি বেছি হোৱা দেখি এটা সৰু ব'লতো এইখিনি দি দিছোঁ। আনফালে এটা কেৰাহীত নিমখ গৰম কৰি ৰাখিছোঁ। এই বাটাৰখিনি তাত ভাপত ভালকৈ সিজিবলৈ দিম। আৰু এটা শুকান পাত্ৰত এতিয়া হুইপ ক্ৰীমখিনি উলিয়াই লৈছোঁ। চাব যাতে হুইপ ক্ৰীমখিনিত কোনো ধৰণৰ আইচ কিউব নাথাকে, আৰু যদি থাকে তেন্তে ব্লেণ্ডাৰৰ এইডালেদি ভালকৈ আপোনালোকে বস্তুটো মিহলি কৰি ল'ব, মানে ভাঙি ল'ব। কাৰণ আইচ থাকিলে ব্লেণ্ডাৰটোত অলপমান প্ৰেছাৰ পৰে, যাৰ বাবে হুইপ ক্ৰীমখিনি ভালকৈ মেল্ট নহ'ব। এতিয়া দেখিছে ৰাউণ্ড শ্বেপত ধুনীয়াকৈ আমি হুইপ ক্ৰীমখিনি ফেটি লৈছোঁ। হুইপ ক্ৰীমখিনি যিমান ফেটিব তিমানে বেছি ভাল, আৰু এটা কোৱাণ্টিটিত গৈ এইখিনি ৰখাই দিব লাগিব, কাৰণ হুইপ ক্ৰীমখিনি এতিয়া ইমানটো দেখিছে, কিন্তু অলপ টাইমৰ পিছত গোটেই বাচনটোতে এইখিনি ফুলি পেলাই ফুলফিল হৈ যাব, কাৰণ হুইপ ক্ৰীমখিনি ফুলি যায়। আপোনালোকে যিমান বেছি ফেটিব তিমানে বেছি হুইপ ক্ৰীমখিনি ডাঠ হৈ আহি আছে, দেখিছে। হুইপ ক্ৰীমখিনি এতিয়া ভালকৈ ৰাউণ্ড শ্বেপত ধুনীয়াকৈ হুইপ ক্ৰীমখিনি ফেটি ল'ব লাগিব। এতিয়া ফুল স্পীডত এইখিনি ফেটি লোৱা হৈছে। আৰু অলপমান হুইপ ক্ৰীম লৈ তাত অলপমান জেল কালাৰ দিছোঁ, পিংক কালাৰ, লাইট পিংকত, আৰু এইখিনি এতিয়া হোৱাইট কালাৰ ধুনীয়াকৈ আমি মিহলি কৰি ল'ম। এতিয়া এখন গল্ডেন প্লেটত ধুনীয়াকৈ অলপমান ক্ৰীম লগাই লৈছোঁ হোৱাইট কালাৰৰ, যাতে কেকটো ষ্টেবলকৈ থাকিব পাৰে লেয়াৰকেইটা। এতিয়া বোলে পিংক কালাৰটো ধুনীয়াকৈ মিহলি কৰি লোৱা হৈ গ'ল। এতিয়া ভাপত দিয়া কেকটো আমি লেয়াৰকৈ কাটি লৈছিলোঁ 3টা, তাৰে প্ৰথম লেয়াৰটো আমি ইয়াত বহুৱাই দিছোঁ ধুনীয়াকৈ। দেখিছে কিমান বেছি ছফ্ট হৈছে। এতিয়া আমি ইয়াত চুগাৰ চিৰাপ দিম। চুগাৰ চিৰাপ বনাবলৈ বহুত বেছি বস্তুৰ প্ৰয়োজন নহয়, মাত্ৰ অলপমান চেনি আৰু অলপমান ঠাণ্ডা পানী দি গুলি ল'লেই ধুনীয়াকৈ চুগাৰ চিৰাপ বনি যায়। এইফালে হোৱাইট কালাৰ ক্ৰীম দেখিছে, আৰু চুগাৰ চিৰাপ দিলে লেয়াৰটো বহুত বেছি কোমল হৈ থাকে। ভালকৈ গোটেই লেয়াৰটোতে চুগাৰ চিৰাপেৰে তিয়াই লৈছোঁ। এতিয়া হোৱাইট কালাৰ ক্ৰীম দি গোটেইখিনি ভালকৈ লেয়াৰটোত লগাই দিছোঁ। এটা কথা মন কৰিব লাগে, যাতে লেয়াৰকেইটা গৰম হৈ নাথাকে। যদি গৰম হৈ থাকে তেন্তে ক্ৰীমখিনি গলি যোৱাৰো চান্স থাকে, আৰু ক্ৰীমখিনি আমি ভালকৈ বস্তুটো ডেক'ৰ কৰিব নোৱাৰিম।
ফ্লাৱাৰ্ছ আমি প্ৰস্তুত কৰিব নোৱাৰিম আচলতে যদি ক্ৰীমখিনি মেল্ট হৈ যায়। এতিয়া আমি ধুনীয়াকৈ হোৱাইট ক্ৰীমখিনি কেকৰ ছাইডৰ পৰা ধৰি ভালকৈ লগাই লৈছোঁ যাতে ক'তো ফাঁক থাকি নাযায়। যিহেতু আমি প্ৰথমবাৰৰ বাবে কেক প্ৰস্তুত কৰিছোঁ সেইবাবে আমাৰ ইমান বেছি অভিজ্ঞতা নাই, কিন্তু কেকটো ঘৰুৱা পদ্ধতিৰে বনাইছোঁ যদিও খাবলৈ বহুত বেছি ধুনীয়া হয়। আপোনালোকে এবাৰ প্লিজ ট্ৰাই কৰিব, কাৰণ ঘৰুৱা সেই বস্তুৰে বনোৱা আৰু সোৱাদটো অলপমান সুকীয়া যিহেতু। টোটেল আমি 3টা লেয়াৰ দিছিলোঁ, এটা লেয়াৰ দেখাবলৈ থাকি গ'ল। একেটা প্ৰচেছে, জাষ্ট আমি ক্ৰীমখিনি লগাই গ'লে হয় আৰু চুগাৰ চিৰাপ দি গ'লেই হয়। আৰু এইটো লাষ্ট লেয়াৰ, তাৰ ওপৰত আমি অলপমান চুগাৰ চিৰাপ দিছোঁ। এতিয়া ভালদৰে হোৱাইট ক্ৰীমখিনি আমি ইয়াৰ ওপৰত লগাই ল'ম যাতে কোনো জেগাত থাকি নাযায়। যদি থাকি যায় তেতিয়া দেখিবলৈ বহুত বেছি বেয়া হ'ব। আৰু আমি যিহেতু কৈছোঁৱে প্ৰথমবাৰৰ বাবে বনাইছোঁ, বহুত বেছি ভালকৈ নাজানো। দেখিছেই কিমান বেছি প্ৰব্লেম হয় এইখিনি ইয়াত লগাওঁতে। এখন কাৰ্ডৰ সহায়ত ধুনীয়াকৈ কেকটোৰ শ্বেপ দি লৈছোঁ, কাৰণ উখোৱা মোখোৱা হৈ থাকিলে ইমান বেছি ভাল নালাগে দেখিবলৈ। আৰু কাৰ্ডখনৰ সহায়ত এইখিনি ধুনীয়াকৈ বেছি হৈ থকা ক্ৰীমখিনি আঁতৰি গৈছে, এয়া দেখিছেই। এতিয়া আমি ইয়াৰ ওপৰত পিংক কালাৰৰ ক্ৰীম দিছোঁ। বেবী পিংকত এই কালাৰটো দিয়া হৈছে জেল কালাৰ। আপোনালোকে পৰাপক্ষত জেল কালাৰটো ইউজ কৰিব, কাৰণ আৰু এটা 30 ৰুপিছৰ এটা জেল কালাৰ আহে, যিটো আপোনাৰ অলপমান সময় থকাৰ পিছতেই তিতা হ'বলৈ ধৰে, কিন্তু চব নহয়, কিছুমান তিতা হৈ যায়। সেইবাবে আপোনালোকে পৰাপক্ষত অকণমান দামী বস্তুটোৱেই ল'বলৈ যত্ন কৰিব। ইয়াত দেখিছেই পিংক কালাৰটো আমি ধুনীয়াকৈ ইয়াত লগাই দিছোঁ। যিহেতু ভিডিঅ'টো দীঘলীয়া হৈ যাব, সেইবাবে আপোনালোকক ভালকৈ দেখুৱাব পৰা নাই। এয়া আমি পিংক কালাৰটো ধুনীয়াকৈ গোটেই কেকটোৰ ছাইডৰ পৰা ধৰি ওপৰলৈকে লগাই ল'লোঁ। এতিয়া এখন ছুৰীৰ সহায়ত এইটো ধুনীয়াকৈ শ্বেপ দিছোঁ। যিহেতু প্ৰথমবাৰৰ বাবে কেক বনোৱা হৈছিল, সেইবাবে নুডলছ আমাৰ ওচৰত ইমান নাছিলে, সেইবাবে পাতৰ দৰে এটা নুডলছেৰে আমি অলপমান ডেক'ৰ কৰিবলৈ ট্ৰাই কৰিছোঁ। এয়া দেখিছে ব্লু কালাৰত ডেক'ৰ কৰিছোঁ অলপমান। থাকি যোৱা বাটাৰখিনিৰে বনোৱা সৰু কেকটো ইয়াৰ ওপৰতে আমি ধুনীয়াকৈ দি ডেক'ৰ কৰি দিম। ক্লিপখিনি ধৰি ৰখাত অলপমান অসুবিধা হোৱাৰ বাবে এনেকৈ দেখুৱাইছোঁ। সৰুকৈ বনোৱা কেকটো ইয়াৰ ওপৰতে দি তাৰ ওপৰত কিছুমান ষ্ট'ন দি আমি ধুনীয়াকৈ এইটো ডেক'ৰ কৰি দিছোঁ। যিহেতু আমাৰ বহুত বেছি অভিজ্ঞতা নাই, কিন্তু এই কেকটো খাবলৈ সঁচাকৈ বহুত ধুনীয়া হৈছিলে। সকলোৱে এবাৰ হ'লেও এইটো ট্ৰাই কৰিব। আপোনালোকে যদি মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাই আছে, তেন্তে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে কেকটো খাই কেনেকুৱা লাগিলে আপোনালোকে বনোৱাৰ পিছত মোক কমেণ্টত জনাব। থেংক ইউ। কিন্তু ট্ৰাই নকৰাকৈ নাথাকিব দেই ৰাইজ।